তোমাৰ ঘৰ গৰৈ মাৰিত, মোৰ ঘৰ গৰু মৰাত, কিবা এটা সাংঘাতিক মিল নাইনে? গৰু গৰৈ মৰা মাৰি শংকৰদেৱৰ সেই বৰগীতটিৰ দৰে আকাৰ ঐকাৰ নোহোৱা হ'লে আৰু একেই হৈ গ'লহেঁতেন, কোনো পাৰ্থক্যই নাথাকিলেহেঁতেন। হে ভগৱান, এতিয়াও বুকুখনত কিবা এটা ভয় সোমায়েই আছে। সঁচাকৈ সুধিছোঁ, বিয়াখন হ'বগৈতো? কি যে মানে সন্ধ্যানো কি কৈছিল মোৰ কথা জানিবৰ মন আছিল। আপোনাৰ মতা মানুহৰ কাপোৰহে এই খুলিলে পেলালে বেলেগ এটা পিন্ধিলে, মাইকী মানুহৰ কাৰবাৰবোৰ অলপ বেলেগ, কোচ মিলাব লাগিব, আগ মিলাব লাগিব, তাৰোপৰি হেয়াৰ মেকআপ এইবিলাক মেকআপ আছে। অৱশ্যে সেইটো হয়। হেৰি নহয়, আপোনাক যে মুণ্ডাৰ কথাটো কৈছিলো, প্ৰেজেণ্ট? প্ৰেজেণ্ট দিলো নহয়, মোনে বিৰাট ভাল পাইছো। বুজিছ, প্ৰেজেণ্ট বোলা বস্তুটো সদায় নিজ হাতে দিব লাগে। অঁ, তই এটা কাম কৰ, যাচোন যাচোন যা, গাড়ীখন ষ্টাৰ্ট কৰিবলৈ ক, যা, মই মানুহখিনিক উলিয়াই লৈ আহোঁ। কলিতাদাৰ পৰা 1000 টকা আনিলো, তাকো মুণ্ডাক দি দিলো, মোৰ কি লাভ হ'ল? মোৰ মানে একদম বেয়া দিন চলিছে, বিয়া ফাংচনত যদি মই পইচাকে মাৰিব নোৱাৰো লাগি কি লাভ? ঐ, এই মুনৰ বিয়াৰ পিছত তই দেচোন একলাই হৈ যাবি। ঐ, জুল জুলি আপা আপিৰ কথা চিন্তা কৰিবি? মানে কিনো কথাবোৰ কৈছে, পাছ নালাগে নেকি? এই নহয় ঐ, মই নাতি নাতিনীৰ কথাহে কৈছো। অ, সেইটো কৈছে। এই ৰচ ৰ, গোটাই মিঠাই গিলে ঘৰখন কাই ৰখিব, মালিকাই পিছিব। আপুনি যাওক তেতিয়াহ'লে। অ, তন্দে জানো বুলি মই ঘৰত থাকিম, যা চাব দে। অ, যা। সন্ধ্যা, শুনিছানে? এটা কথা জানিছানে নাই? কাইলৈৰ পৰা যে তোমাৰ আৰু মোৰ মাজত কোনো নাথাকিব, আমাৰ মাজত একো ব্যৱধান নাথাকিব। এই গম পাইছানে নাই? কেৱল তুমি আৰু মই, মই আৰু তুমি, তুমি আৰু মই, মই আৰু তুমি, তুমি আৰু মই, মই আৰু তুমি। অমুন্দা, কি কৰি আছা? সকলোৱে বাহিৰত তোমাৰ কাৰণে ৰৈ আছে। অ', মোৰ কাৰণে? কিয় কিয় কিয়? অ', দৰা যাব হলেই নেকি? কি যে মানুহ নহয়, গা নোধোৱাকে যাবা? গা? হেই, গা নোধোবলৈ কি ডাঙৰ কথা? ডাইৰেক্ট বাথৰুমত সোমাম, পানী ঢালিম, গা ধোৱা হৈ যাব। অ' বোপাই, তেনেকে নহয়, মাহ হালধিৰে গা ধুৱাব লাগিব, নোৱাব লাগিব তোমাক। বেৰ তলত সকলোৱে ৰৈ আছে। বেৰ তলত? অ'তো, মাহীয়ে মাহ হালধি ঘঁহি নোৱাব নহয়, বেৰ তলত। এতিয়া কি মই বাহিৰত গা ধুব লাগিব? না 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 না, এনেকে মানুহৰ মাজত মই গা ধুব নোৱাৰো। এদিনহে
এইটো এটা নিয়ম দৰা কইনা দুয়োকে নোৱাব বলা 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 এতিয়া সোনকালে বলা এ বলা অ এ ৰবা অ এ এনেকে মই একো কাপোৰ কানি নিপিনাকে মানুহখিনিৰ আগত গা ধুব নোৱাৰো নহয় কিবা ৱা লাষ্টুছা আজি সবে মা হালধি খানি একেবাৰে হালধিয়াটো কৈ দিব অ মুন্দা বলা বলা মাহি একেবাৰে ৰৈ আছে একদম গালি বলা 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 জলি বলা অ এইজনী মানে বৰ ঝঞ্ঝট লগাই দেই গোটেই মাইকী মানুহখিনিৰ আগত এতিয়া গা ধুব লাগিব মতা মানুহে নোৱা কামটো কৰিলে ঠিক আছিলে অ আকৌতো মা হালধিও সানিব লাগিব এসোপা গোন্ধাব সন্ধ্যাৰ লগত মই ধুনীয়াকৈ হোমৰ গুৰিত বহি থাকিম গাটো গোন্ধাই থাকিব মা হালধি মা হালধি ধেত লাজ লাগিব অলপ পাৰফিউম চাৰফিউম ভালকৈ মাৰি যাব লাগিব কিনো কৰিছা বাথৰুমত গা ধুলে নহয় নেকি চাকৰিয়াল মানুহ এটা জানা নাই তুমি গোটেই মানুহখিনিৰ আগত মোৰ ইজ্জতটো গৈছে নাই এ ৰ মনে মনে থাক ৰ এইবিলাক যে ঘঁহিবলৈ লৈছা পিছত নখজুৱাইতো এ নখজুৱাই এইবিলাক চব ভাল স্কিনৰ কাৰণে মোৰতো ফণিখনে আচৰি দিয়ক দিয়ক দিম না দিয়া ভালকে ঘঁহি দিয়া ভালকে ঘঁহি দিয়া একা বেকা বাটেৰে মন গৈছিল চাইকেলে বাটৰে ভুলতে সন্ধ্যাৰ ঘৰত সোমালে বেল দিলে চোতালত আমি লম দে অহল আহক
থ্যাংক ইউ স্যার। দত্ত বলো ভিতর কিবা এটা খাই লব। আহ কি খালি মাই দিলি মুখখন বেয়াকে গুন্ধাইছে ন কি বেয়া গুন্ধাইছে বিস্কট ভাড়াঘর আগবঢ়াইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্ছ নেচলে মাইলো গ্ৰ' উইথ স্পৰ্টছ ৰূপা ফ্ৰণ্ট লাইন ইয়াৰ আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাশো এইচ এন এছ গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি হান্ড্রেড সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস সুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট হেৰি হেৰি কাকুতি কি হল দড়া নোয়া হল যদি যাব লাগে আর তাকে দেরি করব নোয়ারি তাতে আকো আপনার কেতিয়া পাও কেতিয়া পাও লাগি আছে আরে আপনি হা হলে ভাল আছিল বিয়নিয়ে কইছিলি মই কোনো দড়া লগত আহিমি দেখুন দড়া ওলাব লাগে গায়ু উঠিব লাগে দেরিয়ে হৈছে অহ এ দত্ত আহিয়ে পোৱা নাই নহয় ও কাকুতি দা আলহী আহিছে এ একেলে কি উঠি উঠি যা তাতে নীলজ্যর দরে বিয়নি পিছে পিছে ঘুরি নুফুরিব এ হব দিও মু দেরি হোৱা নাই তো এ নাই নাই দড়া ওলাব লৈছে দত্ত আপুনি আপোনাৰ ইমান ব্যস্ততাৰ মাজতো নিজৰ গাড়ীখন লৈ নিজে দড়াক থব যাম বুলি কৈছে এনেও মই আপোনাৰ ওচৰ ঋণী হৈয়ে আছো মই ঋণহে পৰিশোধ কৰিছো মোন কত কাকুতি দা আছে ৰব এই ৰব ৰব মই মাতি দিছো ৰব মানে দত্ত বিয়াখন বৰ খৰদৰকৈ পাতিব লগা হ'ল জাষ্ট নিয়মটোহে কৰি থৈছোঁ বিয়া এনেকৈয়ে পাতিব লাগে নিয়ম নীতিখিনিহে মূল বাকীবোৰতো কেৱল মানুহক দেখুৱাবৰ বাবেহে ছাৰ আহি পালে আহিলোঁ মোন কংগ্ৰেচুলেশ্যন থেংক ইউ ছাৰ এইটো লোৱা থেংক ইউ ছাৰ দত্ত ব'লক ভিতৰত কিবা এটা খাই ল'ব আহ কাকতি দা মন তোমাৰ আগন্তুক দাম্পত্য জীৱনলৈ মই আন্তৰিক শুভকামনা জনাইছো থ্যাংক ইউ থ্যাংক ইউ আপুনি দৰাৰ লগত যাব লাগিব কিন্তু দৰাৰ লগত যাম বুলি ওলাই আহিছো কিন্তু তোমাৰ দৰাৰ লগত নগৈ মই কাৰ লগত যাম কোৱাচোন হয় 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 ৰব মই ভিতৰৰ পৰা আহোঁ তাৰ মানে বস্তুবোৰ একদম মই তদাৰক কৰিব পৰা নাই প্ৰথম বিয়া পাতিছোঁতো আগলে সেইবোৰ দিগদাৰ নহয় আৰু দিয়কচোন আপুনি বহক ঠিক আছে ৰকচোন প্ৰথম বিয়া দ্বিতীয় বিয়া আকৌ বিয়া পাতিব নাৰ্ভাছ প্ৰথম বিয়া পাতিছে যে ওহো কি কৈছে ক'বই নোৱাৰে মন একেবাৰে জুলি জুলি হৈ আছে এইটো বাৰু হ'বই দিয়কচোন বোলক বোলক বাকী কামবোৰৰ তদাৰক কৰিবলৈ আছে নহয় তৰাৰ গাড়ীখনো সজাবলৈ আছে বোলক হয় নেকি আহক আহক বোলক বোলক ল'ৰাটোৰ বিয়া দিনাখন তুমি এনেকে কৈছা ন নহয় অ শুন তোমাৰ কথাটোহে কৈছো ৰচোন হে অ চা এখন অকণ উঠাবি নহয় দিগদাৰ হ'ব মই নিজে কৰিব পাৰো নহয় নহয় অ এই চেলেংখন দিয়া চেলেংখন দিয়া মুন ঐ মুন এইটো আহিলি অ দে ভাল কৰিলি ইমান দেৰি কৰিলি নহয় একেবাৰে ওলাই আহিলো আৰু তোমালোকে ৰৈ আছো বুজিছানে এই এখন তাক ভালকে দি দিবাচোন ঠিক আছে অ তই সোনকালে ওলাই পেলা ডাইনিং ৰুমলৈকে আহ নিয়ম এটা আছে কৰি পেলাব ঠিক আছে তুমিও আহা ঠিক আছে বাৰু তই এইটো পিন্ধি যাবি নহয় আনিছো তো কি খালি মাৰি দিলি মুখখন বেয়াকে গোন্ধাইছে ন কি বেয়া গোন্ধাইছে তই আজিও খাব লাগে নেকি দেই নহয় অ লগৰ কেইটাই কলে ৰাতি হেনো তোৰ ওচৰৰ পৰা উঠিবই নোৱাৰিম গতিকে এতিয়া নিয়মটো কৰাই দিলে চেণ্টেন মাৰি ল'ম দে কিবা এটা ইজ্জতটো নাখাবি ভাই দেই তই বেছি চিন্তা কৰিছ বহুত সংঘাতৰ মাজত বিয়াখন হবলৈ ওলাইছে তই নাজান নহয় অ' মা মই বিয়া পাতিলে যদি তুমি বেয়া পোৱা এবাৰ ক'ব লাগিছিল বিয়াই নাপাতিলে কি কৰি আছা ফটাফট কৰা এই খৰে কৰিছো ৰ'ব গোটেই ৰাতিটোৰ কাৰণে ল'ৰাটো ওলাই যাব কিবা এটা নোখোৱাকে পঠিয়াম নেকি কওকচোন কিবা এটা খোৱাৰ যোগাৰ কৰিছো আকৌ এইটো নিয়ম জানে নাই
ধৰা ময়োতো ৰাতিটোৰ কাৰণে ওলাই যাম, মোক খুৱাই নপঠোৱা। এই হ'ব, ধেমালি কৰিব নালাগে, আপোনাক খুৱাবলৈ মহৰীৰ জীয়েকে ৰেডি কৰি ৰাখিছে। হয় নেকি? মই দেখিছো নহয় চাৰি চকুৰ যিহে মিলন জোৰোণত, সেইজনী দেখোন মোতকৈও বুঢ়ী। হে ভগৱান, অৰা আজিও কামুৰিছা তুমি মোক। অমুনচা, তই কিন্তু বিয়া ভঙাৰ পাছত তাত একো নাখাবি দেই, মোক কৈ দিলো কইনা ঘৰত একোকে নাখাবি। কইনাৰ মাকজনী বৰ সুবিধাৰ নহয়, তোক যাদু যাদু কৰিব পাৰে, বুজিছ নাই? যাদু কৰি একেবাৰে সিহঁতৰ কথাতে তোক গোঠা বহা কৰাব। এতিয়া গোটেই ৰাতিটো মই একো নোখোৱাকে থাকিম নেকি? ওৱাই, মই তোৰ মাৰ হয় তই গম পাইছ নে নাই? কমলা হৌকা ধৰা কাকতিটো আছে, সেইডাল লাগিয়ে আছে লগত। থেংক ইউ। শুন, মই জোৰোণত যাওঁতে মামাহঁতক কৈ থৈ আহিছো, বিয়া ভগাৰ লগে লগে মামাহঁতৰ ঘৰৰ পৰা ৰুটি তোক খাবলৈ দিব। পিছে এণ্টি মই খাব পাৰিম নে নাই? এই তুমি পাৰিবা, তোৰ আইহে নোৱাৰে। দিয়া সোনকাল কৰা হে, দয়া সোনকাল কৰিব লাগে দেই, দেৰি হৈছে, যাব লাগে। অঁ অঁ, আৰু নাখাওঁ মই দেই, পানীকণ খাই ল। বোলা যাওঁ। অঁ হেৰি মা দেউতা, সেৱা এটা কৰি লওঁ, মোক মানে বৰা অংকলে ওলাই যোৱাৰ সময়ত কৰি যাবলৈ কৈছিলে। অৱশ্যে সম্পূৰ্ণভাৱে যদি বিবেক বুদ্ধি বিক্ৰী কৰি দিয়ে তেতিয়াহ'লে মই ক'ব নোৱাৰিম। আহ অমুন, মই বিয়া পাতিলে যদি তুমি বেয়া পোৱা এবাৰ ক'ব লাগিছিল, বিয়াই নাপাতিলে। নহয় নহয়, তেনেকে নকবি, বৰ দুখ লাগিছে অ। যা, মই আশীৰ্বাদ কৰিছো, ভাল হ'ব, যা। ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ,
বিস্ক ফার্ম ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ হকিন্স নেসলে মাইলো গ্রো উইথ স্পোর্টস রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হে অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ ডাইনাশো এইচ এন এস গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস সুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট